নমস্কাৰ ডক্টৰ ৰেইনি হেলদি ৱেলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰো আপোনালোক নিশ্চয় ভালে আছে আৰু হেলদি হৈ আছে আজিৰ ভিডিঅ'টোত মই কেইটামান স্কিন কেয়াৰ টিপছ আপোনালোকৰ লগত শেয়াৰ কৰিম যিকিটা মই নিজে ব্যৱহাৰ কৰি থাকো আৰু এতিয়া বতৰ সলনি হৈছে বসন্ত আহিছে আৰু লাহে লাহে গ্ৰীষ্মকালো আহিছে আৰু এই সময়ত আমাৰ স্কিনখনে এক্সট্ৰা কেয়াৰ বিচাৰে আৰু এই এক্সট্ৰা কেয়াৰ লওঁতে যদি আমি প্ৰাকৃতিক উপাদান কিছুমান ব্যৱহাৰ কৰো তেতিয়া আমি ভাল ফলাফল লাভ কৰো আমি সাধাৰণতে মানুহবিলাকে কি কৰো বাহিৰৰ যিবিলাক দামী প্ৰসাধন সামগ্ৰী আছে সেইবিলাকৰ প্ৰতি সোনকালে আকৰ্ষিত হওঁ কিন্তু আমি পাহৰি যাওঁ যে পাকঘৰত থকা কিছুমান সাধাৰণ বস্তুও কেতিয়াবা অসাধাৰণ কিছুমান কাম কৰিব পাৰে আৰু আমাৰ স্কিনখন কেয়াৰ লওঁতে এইবিলাকে বহুত আমাক সহায় কৰে গতিকে আজিৰ ভিডিঅ'টোত মই কেইটামান ফেস ক্লিনজাৰ ফেস স্ক্ৰাব আৰু ফেস টোনাৰ আপোনালোকৰ লগত শেয়াৰ কৰিম যিকিটা মই নিজে ব্যৱহাৰ কৰি থাকো আৰু আশা কৰিছো আপোনালোকেও ব্যৱহাৰ কৰি নিশ্চয় ভাল ফলাফল লাভ কৰিব গতিকে এতিয়া জানোচোন আহক পাকঘৰত থকা এনেকুৱা কি উপাদান আছে যিবোৰে আমি নিজৰ স্কিনখন কেয়াৰ ল'ব পাৰো ফেস ওয়াশ বা ফেস ক্লিনজাৰ হিচাপে ব্যৱহাৰ কৰিব পৰা এবিধ উপাদান হৈছে কেঁচা গাখীৰ কেঁচা গাখীৰে আমাৰ মুখখন পৰিষ্কাৰ কৰে আৰু বন্ধ হোৱা নোমৰ গুৰি ই খুলি দিয়ে আৰু ব্লেক হেডছৰ সমস্যাও ই হ'ব নিদিয়ে স্কিনখনৰ আৰ্দ্ৰতা বা হাইড্ৰেটিং কোৱালিটি ই ধৰি ৰাখে আৰু স্কিনখনৰ বাবে ই টোনাৰ হিচাপেও কাম কৰে গতিকে কেঁচা গাখীৰ আমি ক্লিনজাৰ বা টোনাৰ দুই ধৰণে ব্যৱহাৰ কৰিব পাৰোঁ আৰু আপোনালোকে কেঁচা গাখীৰ কেনেকৈ ব্যৱহাৰ কৰিব সেইটো মই আপোনালোকক এতিয়া ক'ব বিচাৰিছো কেঁচা গাখীৰ অলপ লওক আপোনালোকে গৰু গাখীৰ যদি নাপায় তেন্তে টোন্ড মিল্ক ললেও হ'ব অলপমান কেঁচা গাখীৰ লওক আৰু কটন বল তাত ডুবাই লৈ আপোনালোকে মুখখনত লাহে লাহে ঘঁহি দিয়ক আৰু অলপমান সময় মুখত ৰাখি দিয়ক যাতে সেইখিনি শুকাই যায় তাৰ পিছত আপোনালোকে পৰিষ্কাৰ পানীৰে মুখখন ধুই পেলাওক এইটো আপোনালোকে ফেস ওয়াশ বা ফেস ক্লিনজাৰৰ সলনি সদায় ব্যৱহাৰ কৰিব পাৰে ইয়াৰ কোনো পাৰ্শ্বক্ৰিয়া নাথাকে আপোনালোকে যিসকলে ফেস ওয়াশ ব্যৱহাৰ কৰিব নোৱাৰে বা স্কিনখন আপোনাৰ যদি ড্ৰাই হৈ যায় তেন্তে আপোনালোকে কেঁচা গাখীৰ এনেকৈ ফেস ক্লিনজাৰ হিচাপে বা ফেস ওয়াশ হিচাপে সদায় ব্যৱহাৰ কৰিব পাৰে ডাৰ্ক স্পট এজ স্পট হাইপাৰ পিগমেন্টেশন আন্ডাৰ আই ডাৰ্ক সাৰ্কেল বা ছালৰ কলা দাগৰ সমস্যাত আমি বেছিভাগ মানুহে ভুগি থাকো এইকেইটা সমস্যাত ভোগা মানুহৰ বাবে এটা ভাল নেচাৰেল ফেস ক্লিনজাৰ বা ফেস ওয়াশ হৈছে কেঁচা আলুৰ ৰস আৰু কেঁচা গাখীৰ একেলগে মিক্স কৰি লগোৱাটো এই কেঁচা গাখীৰ আৰু কেঁচা আলুৰ ৰসে আপোনাৰ ছালখন উজ্জ্বল কৰি তুলিব আৰু ই এন্টি এজিং হিচাপেও কাম কৰিব বা আপোনাৰ মুখত অহা ফাইন লাইন ৰিংকলছৰ সমস্যাও বহুতখিনি কম কৰিব ইয়াৰ বাবে আপোনালোকে এটা সৰু চাই আলু বটি লওক বা পিছি লওক বা মিক্সিত আপোনালোকে পেষ্ট বনাই তাৰ ৰসখিনি উলিয়াই লওক আৰু তাৰ লগত 2-3 চামুচ মান কেঁচা গাখীৰ মিক্স কৰি কটন বলৰে আপোনালোকে মুখখনত ভালকৈ লগাই লওক আৰু শুকুৱাই যোৱাৰ পিছত আপোনালোকে সেইখিনি পৰিষ্কাৰ পানীৰে ধুই পেলাওক এনেদৰে সপ্তাহত আপোনালোকে 2-3 দিন মানকৈ যদি যত্ন লয় তেন্তে কেইমাহ মানৰ পিছত আপুনি দেখিব আপোনাৰ স্কিনৰ বহুতখিনি সমস্যা কমি গৈছে 3 নম্বৰ নেচাৰেল ফেস ক্লিনজাৰ বা ফেস ওয়াশ হিচাপে ব্যৱহাৰ কৰিব পৰা প্ৰাকৃতিক উপাদান হৈছে কেঁচা গাখীৰ আৰু তিয়হৰ ৰসৰ মিশ্ৰণ এই মিশ্ৰণে আমাৰ চকুৰ গুৰি কলা পৰাৰ সমস্যা কম কৰে চকুৰ পাফিনেছৰ সমস্যা বা চকুৰ ফুলা ভাৱটো ই কম কৰাত সহায় কৰে হাইপাৰ পিগমেন্টেশন সানবাৰ্ন এনেকুৱা সমস্যাবিলাকো ই বহুতখিনি কম কৰে আৰু আপোনাৰ স্কিনত যদি খালমনৰ সমস্যা আছে বা ব্লেক হেডছ হোৱাইট হেডছৰ সমস্যা আছে তেন্তে আপোনালোকে এই ক্লিনজাৰ ধুনীয়াকৈ ব্যৱহাৰ কৰিব পাৰে আৰু আটাইতকৈ ভাল কামটো হৈছে যে ই টোনাৰ হিচাপেও কাম কৰে বা আমাৰ স্কিনখন টাইট কৰি ৰাখে আৰু লগতে স্কিনৰ আৰ্দ্ৰতা বা হাইড্ৰেটিং কোৱালিটিটো ই ধৰি ৰখাত সহায় কৰে গতিকে আপোনালোকে এই টোনাৰ বা এই ফেস ক্লিনজাৰটো আপোনালোকে ব্যৱহাৰ কৰি চাব পাৰে বিশেষকৈ গৰম দিনকেইটাত আপোনালোকে ব্যৱহাৰ কৰিলে বেছি ভাল ফলাফল পাব আৰু ইয়াৰ বাবে আপোনালোকে পৰিমাণ বুলি কথা নাই তিয়হৰ ৰস অলপমান লওক তাৰ লগত 2-3 চামুচ কেঁচা গাখীৰ মিক্স কৰি আপোনালোকে কপাহেৰে মুখত লগাই শুকুৱাৰ পিছত এইখিনি পৰিষ্কাৰ পানীৰে ধুই পেলাওক 4 নম্বৰ নেচাৰেল ফেস ক্লিনজাৰ বা ফেস ওয়াশ হিচাপে ব্যৱহাৰ কৰিব পাৰি কেঁচা গাখীৰ আৰু এলোভেৰা বা ছালকুঁৱৰীৰ মিশ্ৰণ আপোনালোকে এলোভেৰা বা ছালকুঁৱৰীৰ গুণাগুণৰ কথা নিশ্চয় জানে এলোভেৰা ব্যৱহাৰ কৰিলে ই আমাৰ স্কিনৰ বাবে ফেস ওয়াশ বা ময়শ্চাৰাইজাৰ বা টোনাৰ হিচাপেও কাম কৰে ছালৰ কলা দাগৰ সমস্যা বা ছালৰ হাইপাৰ পিগমেন্টেশনৰ সমস্যা সানবাৰ্ন আৰু হালমন পিম্পলছ এইবিলাক সমস্যাটো এলোভেৰা বহুত উপকাৰী আৰু এই মিশ্ৰণে আসলতে আমাৰ স্কিনখন
পৰিষ্কাৰ কৰে আৰু হাইড্ৰেটিং কোৱালিটি ধৰি ৰাখে আৰু বহুতো সমস্যা কম কৰে এতিয়া আহোঁ কেইটামান ফেচ স্ক্ৰাব বা বডি স্ক্ৰাবৰ কথালৈ যিকেইটা মই নিজেও প্ৰায়ে ব্যৱহাৰ কৰি থাকোঁ কিন্তু আমি প্ৰথমতে জানিব লাগিব যে আমি ফেচ স্ক্ৰাব বা বডি স্ক্ৰাব কিয় ব্যৱহাৰ কৰিব লাগে আমাৰ স্কিনত যেতিয়া মৰা কোষ বা মৃত কোষ বা ডেড স্কিন চেলৰ লেয়াৰ যেতিয়া লাহে লাহে জমা হয় তেতিয়া আমাৰ স্কিনখন দেখাত ডাল হৈ পৰে আৰু স্কিনৰ গ্ল'টো নোহোৱা হৈ পৰে তেতিয়া আমি কিবা কিবি ভাল বস্তু লগালেও আমাৰ স্কিনখনৰ গ্ল'টো ঘূৰি নাহে সেয়েহে আমি মাজে সময়ে স্কিনখন এক্সফলিয়েট কৰিব লাগে বা ডেড স্কিন চেলৰ লেয়াৰটো আমি গুচাবলৈ চেষ্টা কৰিব লাগে আৰু ইয়াৰ বাবে আটাইতকৈ বেষ্ট উপায় হৈছে প্ৰাকৃতিক উপাদানৰ ব্যৱহাৰ কাৰণ কেমিকেল বস্তু যদি আমি ব্যৱহাৰ কৰোঁ তেতিয়া ইয়াৰ সাইড ইফেক্টটো হয়তো আহিব পাৰে আপোনালোকে সেয়েহে যিমান পাৰে নেচাৰেল বা প্ৰাকৃতিক উপাদানে ফেচ স্ক্ৰাব ব্যৱহাৰ কৰি চাব পাৰে আৰু ইয়াৰ বাবে আটাইতকৈ বেষ্ট উপায় হৈছে মাহ হালধিৰ মিশ্ৰণ অকল বিহু বুলি নহয় আপোনালোকে যিকোনো সময়তে মাহ হালধিৰ মিশ্ৰণ ব্যৱহাৰ কৰিব পাৰে এই মিশ্ৰণে ধুনীয়াকৈ ফেচ স্ক্ৰাবৰ নিচিনাকৈ কাম কৰে আৰু আপোনাৰ ডেড স্কিন চেলৰ লেয়াৰটো গুচোৱাটো সহায় কৰিব আৰু 2 নম্বৰ ফেচ স্ক্ৰাব বা বডি স্ক্ৰাব হিচাপে আপোনালোকে ব্যৱহাৰ কৰিব পাৰে বেচন আৰু কেঁচা গাখীৰৰ মিশ্ৰণ এই মিশ্ৰণেও আমাৰ স্কিনখন ধুনীয়া কৰে গ্ল' কৰাত সহায় কৰে আৰু ডেড স্কিন চেলৰ লেয়াৰটো আঁতৰাই এই ফেচ স্ক্ৰাবৰ নিচিনাকৈ কাম কৰে বেচনৰ লগত আপোনালোকে ইচ্ছা কৰিলে হালধি দিব পাৰে বা দৈ মিশ্ৰণো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে যাৰ স্কিনত যিটো বস্তুৱে মানে আপোনালোকে তেনেকৈ ব্যৱহাৰ কৰি চাওকচোন ই নিশ্চয় আপোনালোকক ভাল ফলাফল দিব 3 নম্বৰ ফেচ স্ক্ৰাব বা বডি স্ক্ৰাব হিচাপে আপোনালোকে ওটছ ব্যৱহাৰ কৰিব পাৰে পাকঘৰত ব্যৱহাৰ হোৱা ওটছ আমাৰ স্কিনৰ বাবে বহুত ভাল আৰু ই আমাৰ ডেড স্কিন চেলৰ লেয়াৰটো গুচাই ফেচ স্ক্ৰাব হিচাপে ধুনীয়াকৈ কাম কৰে আপোনালোকে ওটছক যদি ফেচ স্ক্ৰাব বা বডি স্ক্ৰাব হিচাপে ব্যৱহাৰ কৰিব বিচাৰিছে তেন্তে মিক্সিত গুড়ি কৰি পাউডাৰ বনাই লওক আৰু তাৰ লগত কেঁচা গাখীৰ আৰু মৌ মিহলাই আপোনালোকে ফেচ স্ক্ৰাব বা বডি স্ক্ৰাব হিচাপে ব্যৱহাৰ কৰিব পাৰে নাইবা আপোনালোকে ওটছৰ লগত দৈ মিহলাইও ফেচ স্ক্ৰাব বা বডি স্ক্ৰাব হিচাপে ব্যৱহাৰ কৰিব পাৰে এনেকৈ আপোনালোকে সপ্তাহত 2-3 দিন মানকৈ যদি নিজৰ স্কিনখনৰ যত্ন লয় তেন্তে আপোনাৰ স্কিনখন ধুনীয়া গ্ল' কৰি থাকিব আৰু আপোনাক সকলোৱে ধুনীয়া বুলি নিশ্চয় ক'ব 4 নম্বৰ নেচাৰেল ফেচ স্ক্ৰাব বা বডি স্ক্ৰাব হিচাপে আপোনালোকে ব্যৱহাৰ কৰিব পাৰে কেঁচা আলুৰ ৰস কেঁচা গাখীৰ আৰু পিঠাগুড়িৰ মিশ্ৰণ এই মিশ্ৰণে ছালৰ ক'লা দাগৰ সমস্যা নাইকিয়া কৰাত সহায় কৰে আৰু ছালখনৰ ডেড স্কিন চেলৰ লেয়াৰটো নাইকিয়া কৰি স্কিনখন গ্ল' কৰাটো সহায় কৰে আপোনালোকে ইয়াৰ বাবে সৰু চাই আলু এটা পিচি লওক বা তাৰ পৰা ৰসখিনি উলিয়াই লওক তাৰ লগত অলপমান কেঁচা গাখীৰ আৰু পিঠাগুড়ি মিহলাই এটা পেক বনাই বা পেষ্ট বনাই আপোনালোকে মুখত 3 মিনিট মানৰ বাবে লাহে লাহে মাছাজ কৰক আৰু 10 মিনিট মান ৰাখি এখিনি শুকাবলৈ দিয়ক তাৰ পিছত পৰিষ্কাৰ পানীয়ে মুখখন ধুই পেলাওক এই মিশ্ৰণটো আপোনালোকে বডিত বা গাটো লগাব পাৰে ই আপোনাৰ স্কিনখন ধুনীয়া গ্ল' কৰি তুলিব আৰু আপোনাক ধুনীয়া কৰাত নিশ্চয় সহায় কৰিব এই ফেচ স্ক্ৰাবটো বা বডি স্ক্ৰাবটো আপোনালোকে সপ্তাহত 2 দিন বা 3 দিনকৈ ব্যৱহাৰ কৰি চাব পাৰে আৰু ইতিমধ্যে মই যিকেইটা ফেচ ক্লিনজাৰ বা ফেচ স্ক্ৰাবৰ কথা আপোনালোকক জনালোঁ সেইকেইটা মই নিজেও মাজে সময়ে ব্যৱহাৰ কৰি থাকোঁ সেয়েহে আজি আপোনালোকৰ লগত সেইকেইটা শ্বেয়াৰ কৰিলোঁ আৰু মই যিকেইটা ফেচ ক্লিনজাৰৰ কথা ক'লোঁ সেইকেইটা আপোনালোকে টনাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰে কাৰণ কামটো একেটাই হয় আৰু মাজে সময়ে আপোনালোকে তিয়হৰ ৰস মুখত এপ্লাই কৰিব পাৰে বা তিয়হৰ স্লাইচ আপোনালোকে চকুত দিব পাৰে ইও আপোনাৰ স্কিনখন ধুনীয়া কৰিব বা টোন আপ কৰিব আৰু ৰ'জ ৱাটাৰ টোনাৰ আপোনালোকে সকলো ধৰণৰ স্কিন টাইপত লগাব পাৰে ই স্কিনৰ বাবে আটাইতকৈ ভাল হয় আজিৰ ভিডিঅ'টোত মই ব্যৱহাৰ কৰা কেইটামান টিপছ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আশা কৰিছোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোক নিশ্চয় উপকৃত হৈছে যদি মোৰ ভিডিঅ'সমূহ ভাল লাগে আপোনালোকে প্লিজ শ্বেয়াৰ কৰিব আৰু যিসকল নতুন ভিউৱাৰ্ছে মোৰ চেনেলটো চাই আছে তেওঁলোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰে যাতে আহিব লগা ভিডিঅ'সমূহ চাব পাৰে ষ্টে হেল্ডি ষ্টে হেপ্পী